আৰু যাবলৈ ওলাইছো অলপমান বজাৰলৈ। তাৰমানে আজি আলহী এজন আহি আছে বোলে বিদে জনালে, গতিকে কাৰণ বজাৰ কৰি আহোঁ। আৰু আজি ভাদৰ প্ৰথমটো দিন, ভাদ মাহৰ ভাল লাগি যায়, কিবা ভাদ মাহটো আহিলে। আৰু চাগে আলহী আহি পালে নেকি, এইফালে খুৰীয়াত ধুনা দিছে, মই বজাৰ কৰি আহি পাইছোঁ। আৰু মই যোৱাৰ আগত কৈ গৈছিলোঁ এজন আলহী আহি আছে বুলি, এজন দাদা, সকলোৱে চাগে চিনি পাইছেই। একচুৱেলি মানে কি হয়, মোৰ আজি মানে আজি প্ৰথম লগ পাইছোঁ, কিন্তু মানে বিনীৰ থ্ৰুৱেদি বহুত আগতে দাদা বিনীৰ লগত চিনাকি, কিন্তু মই প্ৰথম লগ পাইছোঁ আজি। ভাল লাগিছে দাদা আহাৰ কাৰণে। মানে মই ভাবোঁ কেতিয়াবা যে বিনীৰ লগত ইমান দিনৰ পুৰণা চিনাকি ঘৰুৱা, কিন্তু ক'ব গ'লে ভনীজোৱাক লগো পোৱা নাছিলে, ভনীজোৱাই কথাও পতা নাই আজিলৈকে মোৰ লগত। আজি প্ৰথম পালোঁ, ভাল লাগিছে। আৰু ভিডিঅ' যোগেদি জানোৱে তোমাৰ বিষয়ে, তেওঁ কেনেকুৱা ল'ৰা মই জানোৱে। ঠিক আছে, ভাল লাগিছে আজি লগ পাই, আহাৰ কাৰণে ভাল লাগিলে। আৰু এইফালে আহিলে দাদা শিৱসাগৰ ভাৰ্গৱ দাদা, আৰু এইফালে আছিলে মংগলদৈ, মানে অসমৰ বিভিন্ন ঠাইৰ কেইজনমান মানুহ লগা আছে নগাঁৱৰ আপাৰ লোৱাৰ মিডিল। তুমি তেজপুৰীয়া? অঁ। আৰু আলহী গ'ল, তেতিয়া মানে কোৱা নোহোৱা নাই আৰু, মই ঘপককে সকলোৱে চিনি পায় বুলি কৈ থলো, কিন্তু এতিয়া মানে কৈছো আৰু, তেখেত হ'ল নয়ন নিৰ্বাণ বৰুৱা, সকলোৱে চিনি পায় চাগে, বহুত ভাল অভিনেতা। আৰু ভাল লাগিলে আহিলে কৰি, আৰু ভাল লাগিলে মানে বিশেষকৈ মানে দাদাৰ কথা বতৰাবোৰ ভাল লাগিলে। আৰু মোক চাগে খুব কম মানুহ এনেকুৱা পাওঁ মই, যি মানে মোক প্ৰথম লগ পাওঁতে মানে মোৰ ভাল লাগে, আৰু তাৰ ভিতৰত দাদাজনক ভাল লাগিলে কথা। আৰু ভাদ মাহৰ আৰম্ভণি আজি কৈছোঁ, নেগেৰাৰ মাত শুনিছোঁ, ভাল লাগিছে, নেগেৰা ডবা। তো এটা ডাঙৰ ভূমিকম্প আহিলে বা সিদিনাখন আহিছেহে, আকৌ আজি এটা আহিলে। সিদিনাখনতো বাৰু বাইকত থকাৰ কাৰণে গম নাপালোঁ, কিন্তু এনেকৈ যি ঘনে ঘনে ভূমিকম্প আহিছে, ডাঙৰ ভূমিকম্প আহিলে, বেয়া নাপাওঁ মই, ভালে পাওঁ পৃথিৱী ধ্বংস হ'লে। প্ৰথমতে মানে এইটো নাছিলে, কিন্তু আজিকালি আজি অলপ দিনৰ পৰা কি হৈছে মানে, অগ্নিনাথ বাবাৰ যি মন্দিৰ আছিলে, সেই মন্দিৰে মানে লাহে লাহে মোক টানিছে, সঁচা কথা ক'বলৈ গ'লে। তাৰমানে এনেকুৱা নহয় বস্তুটো যে মই কিবা বিচাৰিছোঁ, কিবা বিচাৰিবৰ কাৰণে বা তেনেকুৱা একো মোৰ ইচ্ছা নাই, কিন্তু এনেকুৱা লাগিছে নেপাত তাত সেৱা কৰিবলৈ মন গৈছে, গতিকে ভাল লাগিছে মনটো। আৰু যাবলৈ ইচ্ছা আছে, নাজানো এতিয়া কেতিয়া কেনেকৈ সুবিধা হয় ক'ব পৰা নাই, কিন্তু যাবলৈ খুব ইচ্ছা আছে। খালি ভৰিটোৰ কাৰণে অকণমান মানে যিহেতু আঁঠুকাঢ়িব নোৱাৰোঁ, সেইটো কাৰণে মনটো বেয়া লাগে, মন্দিৰত গৈ পেলাই মানে আঁঠুকাঢ়িব নোৱাৰোঁ, থিয় থিয় কৰিব লগা হয়, সেইটোৱে আৰু। আৰু এই বাইদেউগৰাকীৰ নাম কি আছিলে পাহৰিলোঁ, বিনি কি আছিলে নামটো, শিখা বাইদেউগৰাকীৰ কথাবোৰ লাহে লাহে ভাল লগা হৈছে। আজি কথাটো মানে কিয় ক'ব লগা হ'ল, মই আজি এটা পোষ্ট দেখিলোঁ তেখেতৰ, মানে এজন ল'ৰাক, সৰু সৰু ল'ৰা এজনক, মানে তেওঁ লগা নাই যেন, সেই ল'ৰাজন বেঙা লগা নাই, এমাৰজেন লগা নাই, কিন্তু বাইদেউগৰাকীয়ে সেইটোৱে কৈছে যে এইটো একচুৱেলি কিয় হৈছে, মানে যেতিয়া আজিকালি সৰু ল'ৰা ছোৱালীবিলাকৰ হাতত যিহেতু মোবাইল দি দিয়া যায়, সিহঁতে মানে ইমানেই বেছি ব্যস্ত হৈ থাকে যে সিহঁতে কথা ক'বলৈ পাহৰি যোৱা হৈছে, তেনেকুৱা নিচিনা হৈছে। গতিকে মানে কৈছে আৰু যে পৰাপক্ষত মাক দেউতাকসকল যেতিয়া শিশুটি সৰু হৈ থাকে, দুয়ো মানে শিশুটিৰ সন্মুখত মোবাইলটো খুব কমকৈ ইউজ কৰিবলৈ কৈছে, লাগিলে সি খোৱাৰ পিছত ইউজ কৰক, কিন্তু মানে তাৰ সন্মুখত অন্তত শিশুটিৰ স্বাৰ্থত, সন্তানটিৰ স্বাৰ্থত মানে অলপ দিনৰ কাৰণে ছেক্ৰিফাইচ কৰিব দিছে। কথাটো খুব গুৰুত্বপূৰ্ণ এটা কথা কৈছে, মোৰ ভাল লাগিছে কথাটো শুনি পেলাই। আৰু বেমাৰটো কিছুমানে কৈছে, তাত কৈছে যে এইটো বেমাৰ চিকিৎসা মানে মোবাইল নুচুলেও হ'ব লাগে, মোৰ কথা সেইটো নহয়, আপোনাৰ চকুৰ কাৰণে হওক বা যি কাৰণে নহওক, মানসিকতাৰ ফালৰ পৰাই হওক, শিশুটি যদি সুস্থ হ'বলৈ হ'লে মই ভাবোঁ মোবাইলটোৰ পৰা অলপমান আঁতৰত থাকিবই লাগিব ডেফিনেটলি। আহি আছোঁ ঘৰলৈ, আৰু মানে কালি এটা কথা মোক ক'বলৈ থাকি গ'ল, তাৰমানে এলেন দেউৰী, আপোনালোকে নামটো শুনিছেনে নাই, হয়তো শুনিছে চাগে বহুতে, মানে বহুত এজন ভাল অসমৰ ফুটবল প্লেয়াৰ, ক'বলৈ গ'লে তেওঁ সৰ্বভাৰতীয় পৰ্যায়ত এজন ভাল খেলুৱৈ। তেখেতৰ বোলে কিবা হিমাংশু প্ৰসাদ দাসৰ হেৰিয়াত পালোঁ, ফেচবুক পোষ্টত পালোঁ, তেখেতৰ মানে কিবা ট্ৰিটমেণ্ট চলি আছে, আৰু ট্ৰিটমেণ্ট মানে তেওঁৰ খৰচ বহন কৰিবলৈ নিজে অপাৰগ হৈ পৰিছে, গতিকে জনসাধাৰণৰ পৰা সহায় বিচাৰিছে। মই কথাটো বুজি নাপালোঁ, ইমান এজন ভাল খেলুৱৈৰ ক্ষেত্ৰত কিয় এনেকুৱা হয় সেইটো বুজি নাপাওঁ, যে জনসাধাৰণৰ ওচৰত সহায় বিচাৰিব লগা আছে, তথাপিও মোৰ কিবা অলপমান সাঁথৰ থাকিলে। তাতে এজনে কমেণ্ট কৰিলে যে তেওঁলোকে কোটি কোটি টকাৰ খেল খেলে,
ইমান অসুবিধা নাই, সেইটো এটা উত্তৰ বিচাৰি নাপালোঁ। বাৰু যি কি নহওক, মই সেইটো লৈ কথা নাই, খালি এটাই বিচাৰোঁ, অসমৰ এজন সম্পদ ভাল হওক তেওঁ, আৰু ভাল হওক, আৰু মই সামান্য পৰিমাণে কিবাটা সহায় আগবঢ়াইছোঁ যিখিনি যিমান পাৰোঁ আৰু আপোনালোকেও পাৰিলে যি পাৰে সহায় কৰক।